আমি বগলজান মানে নৈপৰীয়া ৰাইজে বগলজানৰ সমগ্ৰ অঞ্চলৰ পৰা আমি এটা প্ৰতিবাদ দিব বিচাৰিছোঁ। ইয়াত 2008 চনত আৰু 2017 চনত যিভাগে পলায়ন কৰি বানে আমাক এই নগৰ পশ্চিমাঞ্চল ডুবাই থৈ গ'ল, লখিমপুৰ টাউনলৈকে গোটেই অঞ্চলটোৰ আমাৰ পলায়নকাৰী বিভীষিকা বানে ডুবাই থৈ গৈছে, সা সম্পত্তি পশুধনৰ পৰা ইত্যাদি কৰি সকলো ডুবি গৈছে। তাৰ স্থলত আমি 2-4 বছৰ এতিয়া সুখ শান্তিৰে আছিল, ধুনীয়াকৈ মাথাৰি মান কৰি দিছিলে। এতিয়া এনেকুৱা এটা পৰ্যায় হৈ গ'ল, কাৰ চংক্ৰাকণ্ডত বা কাৰ লাভালাভৰ কাৰণে কোনে কৰি আছে নাজানো। ইয়াত যোৱা বছৰৰ পৰা বিগত বৰ্ষৰ পৰা ইয়াত মানে এটা অবৈধ কোৱাৰী সৃষ্টি হ'ল। কোনে এইটো কাৰ হাত আছে, কোনে কৰাইছে নাজানো। ব্যাগম দ্বীপ 3টা ডিপাৰ্টমেণ্ট নাজানো, ব্যাগম দ্বীপ 3টা ডিপাৰ্টমেণ্ট আছে, ফৰেষ্ট ডিপাৰ্টমেণ্ট, ENDD ডিপাৰ্টমেণ্ট বা PWD ডিপাৰ্টমেণ্ট, কোনে এইটো দিছে বা কোনে এইটো পাৰ্মিশ্যন দিছে যে ইয়াত অবৈধভাৱে ইয়াত কোৱাৰী খুলিবলৈ। তো এইটো জন্মৰ পৰা দেখা নাই। এই কোৱাৰীটোৱে আমাৰ গোটেই অঞ্চলটো মানে ত্ৰাসৰ সৃষ্টি কৰিছে। ছাত্ৰীৰ পৰা ছাত্ৰ ছাত্ৰীয়ে ইয়াত এক্সিডেণ্ট হৈছে, সৌগিনাৰীৰ পৰা মাথাৰীত মানে এখন মটৰ এক্সিডেণ্ট হৈছে। আৰু এই অঞ্চলৰ যেতিয়া কোৱাৰী খান্দি দিয়া হ'ল, নদীৰ গতিটো এতিয়া মাথাখনলৈ যাবলৈ গুচি গ'ল। চাওক আপোনালোকে এতিয়া নদীৰ মানে সেইবোৰ ওলাই গৈছে। গতিকে এই কাৰ্যই আমাৰ যে অহা বছৰ 2025 চনত যে ইয়াত মাথাৰী ছিগি খাটাং, গতিকে আমি চৰকাৰলৈ অনুৰাম যে ইয়াত এই কোৱাৰীটো বন্ধ কৰি, চৰকাৰে আগতেও ৰাজহ নোপোৱাকৈ কিজানি চলি আছিল, এই যোৱা বছৰৰ পৰা একো ৰাজহ সিমান কি পায় জানো যে ইয়াত বগলজানত কি এনেকুৱা দেখি পেলাই ইয়াত খান্দিবলৈ পাৰিছিলে। তো যদি দিছে অতি সোনকালে বন্ধ কৰিবলৈ কৈছোঁ, আৰু যদি ইনকেছ য'ত ইয়াত মাথাৰি ছিগে 25 চনত তাৰ বাবে চৰকাৰ জগৰীয়া হ'ব আৰু 3টা ডিপাৰ্টমেণ্ট জগৰীয়া হ'ব। ইয়ে কেনেকৈ এইটো পাৰ্মিশ্যন দিলে ইমান কাষত, আমি জনাত 500 মিটাৰ খান্দিবলৈ দিয়ে, ইয়াত 150 মিটাৰত কেনেকৈ খান্দি আছে। নম্বৰতে ফৰেষ্ট ডিপাৰ্টমেণ্টে কেনেকৈ পাৰ্মিশ্যন দিলে যে ইয়াত এটা কোৱাৰী হ'ব লাগে বুলি। সৌ নদী কোৱাৰী আছে, জহিং কোৱাৰী আগত আছে, বগুৰ এটা পেটত ভূৰ গৰ্ভত আকৌ এটা নতুন কোৱাৰী হ'ব। বগলিজান অঞ্চলত যিটো কোৱাৰী বৰ্তমান খুলিছে, এই কোৱাৰীটো খোলাৰ পৰা আমাৰ বৃহত্তৰ লছ হৈছে, ক্ষতি হৈছে। কাৰণ ৰঙানদীখন খান্দি ওচৰলৈ চপাই মাথাৰি কাষলৈ চপাই আনিছে প্ৰথম কথা, আৰু দ্বিতীয়তে স্কুলৰ ছাত্ৰ ছাত্ৰী বা যাত্ৰীসকল যিটো ৰাস্তাত যাব নোৱাৰা হ'ল, বোকা হয়, ৰ'দ দিলে ধূলি, বৰষুণ দিলে বোকা, গতিকেলৈ আমি এইটো মানে কোনো হেৰি হিচাপত আমি বিচৰা নাই। আৰু তাৰ উপৰি যোৱা বছৰ 1978 চনৰ মেথাৰি ভাগি এইখিনিতে এইখিনিতে এই 200 মিটাৰ নহয় ইয়াৰ পৰা, এইখিনিতে মেথাৰি ভাগি যিখিনি প্ৰলয় কৰিলে আমাৰ ৰাইজক, আৰু সেই 2017 চনৰ মোৰ ছোৱালী এজনী, নাতি এজনী এইখন নৈতে বানপানীৰ ফলত মৰিছে, গতিকেলৈ এইখিনি ইমানখিনি হেৰি পাই হেৰি কৰাৰ পাছতো DC মহোদয়ৰ ওচৰত দৰখাস্ত দিছোঁ, আমি এপ্লিকেশ্যন দিছোঁ, ফৰেষ্ট অফিচত দিছোঁ, ENDD দিছোঁ, কিন্তু একো এটা সহায় পোৱা নাই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।